মই কম এই শৈলীটো মোক নালাগে, মোক ল'ৰা লাগে, ল'ৰা। এইটো পিছে কাৰ চলি, মাইনাইটো নিজে জন্ম দিছে। জন্ম জন্ম দিব পাৰে, কিন্তু হে কি কিন্তু কি ক, তোৰ যদি নহয় তেনেহ'লে কাৰ চলি। মা বাদ দিয়া, আহ তই ভিতৰত, তেওঁৰ নিচা হৈছে। পৰিয়াল বুলিবলৈ মাত্ৰ তিনিটাই, তাতে ইমান কাজিয়া, এনেকৈ হ'লে কেনেকৈ হ'ব, সংসাৰখন দেখোন ভাঙি যাব। অহ ভাঙা যদি ভাঙি যাব দে, কিন্তু মই আৰু এনেকৈ থাকিব নোৱাৰোঁ, কৈ দিলোঁ। ওহ ৰাম ইচ ৰাম, কি গতি হ'ল মোৰ এইবিলাক। আগৰ দিনবিলাকেই ভাল আছিল, কি কৰিছা এতিয়াহে সময় পাইছা নেকি ফোন কৰিব? এ নাই অ, অলপ পথাৰত ব্যস্ত হৈ আছিলোঁ, জানাই দেখোন পথাৰত কিমান কাম। ভাত খালা? ইমান মনত পৰি আছে তোমালৈ, তুমিতো এটা মেছেজো দিব পাৰা মোক। এ নাই অ, কাৰেণ্ট নাছিলে। হয় দিয়া মহাৰাজ, এতিয়া কোৱা আমাৰ ঘৰত কেতিয়া আহিবা? এ যাম ৰবা, পথাৰৰ পৰা আজৰি হ'লেই যাম, জানাই দক। তুমি আহিবা, মই আশাৰে বাট চাই ৰম। মাজনী, অ মাজনী ক'ত আছ তই? হেল্ল' হেল্ল' হ'ব দিয়া, এতিয়া মা আহিছে, বাই। ইচ ৰাম ৰাম, এই চোতালখনো সৰা নাই, কি যে হ'ব এই লগত। মা তই আহিলি, মই খুৰীহঁতৰ ঘৰত আছিলোঁ। মাজনী তই এতিয়া ডাঙৰ হৈছ, আৰু মাজনী ভাত খালিনে তই? অঁ মই খাইছোঁ, তোৰ কাৰণে থৈ দিছোঁ, তই খাই ল'বিহি।